কেন্দ্ৰীয় আইনমন্ত্ৰীৰ মুখত চুন খানিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদিয়ে কিৰেন ৰিজিজুৰে চলি আছে উচ্চতম ন্যায়ালয়ৰ সংঘাত তাৰ মাজতে সৰ্বোচ্চ ন্যায়ালয়ৰ মুখ্য ন্যায়াধীশ ডিওয়াই চন্দ্ৰচূড়ক প্ৰশংসাৰে উপচালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদিয়ে কিন্তু কিয় প্ৰশংসাৰে উপচালে মুখ্য ন্যায়াধীশ গৰাকীক মোদীৰ প্ৰশংসাই দুই পক্ষৰ সংঘাতত প্ৰদান কৰিলে নেকি পৃথক মাত্ৰা মুখ্য ন্যায়াধীশে উচ্চতম ন্যায়ালয়ৰ ৰায় আঞ্চলিক ভাষাত উপলব্ধ হোৱাৰ প্ৰয়োজনীয়তাৰ ওপৰত গুৰুত্ব আৰোপ কৰি এক অনুষ্ঠানত ভাষণ প্ৰদান কৰিছিল। And the next step of our mission is to provide translated copies of the judgments of the Supreme Court in every Indian language. It's good that I can reach out to all of you young lawyers who would otherwise, some of you who would not be able to afford the cost of a private reporter. But what good is it to a rural litigant who does not understand the tenor or language or the niceties of English? So unless we reach out to our citizens in a language which they can understand, in a manner which they can comprehend, the work which we do is not reaching out to 99% of our population. সেই মন্তব্যৰ সমৰ্থনত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ দেওবাৰে কৰা এটা টুইট এই চিন্তা প্ৰশংসনীয় উল্লেখযোগ্য যে কলেজিয়াম প্ৰণালী আৰু ন্যায়াধীশ নিযুক্তিক লৈ চৰকাৰ আৰু ন্যায়পালিকাৰ মাজত সংঘাত চলি আছে যোৱা কেইমাহমান ধৰি কেন্দ্ৰীয় আইনমন্ত্ৰী কিৰেন ৰিজিজুৱে শীৰ্ষ ন্যায়ালয়ৰ বিৰুদ্ধে ন্যায়াধীশ নিযুক্তিৰ ক্ষেত্ৰত স্বচ্ছতাৰ অভাৱৰ অভিযোগ উত্থাপন কৰি আহিছে আনহাতে উপ ৰাষ্ট্ৰপতি জগদীপ ধনখৰে শেহতীয়াকৈ প্ৰশ্ন কৰিছিল যে মোদীৰ শাসনকালত কলেজিয়াম প্ৰণালী বাতিল কৰিবলৈ সংসদৰ দ্বাৰা গৃহীত হোৱা ৰাষ্ট্ৰীয় ন্যায়াধীশ নিযুক্তি আয়োগ চমুকৈ NJAC আইন উচ্চতম ন্যায়ালয়ে কিয় অসংবিধানিক ঘোষণা কৰিলে কিন্তু ন্যায়াধীশ নিযুক্তিক লৈ চৰকাৰ আৰু ন্যায়পালিকাৰ মাজত চলি থকা এই সংঘাতৰ মাজতে মোদীৰ মুখত মুখ্য ন্যায়াধীশৰ প্ৰশংসাই পৃথক মাত্ৰা প্ৰদান কৰিছে টুইটাৰ যোগে প্ৰধানমন্ত্ৰীগৰাকীয়ে কয় মুখ্য ন্যায়াধীশ ডিওয়াই চন্দ্ৰচূড়ে শেহতীয়াকৈ এক অনুষ্ঠানত আঞ্চলিক ভাষাত উচ্চতম ন্যায়ালয়ৰ ৰায় পোৱাৰ প্ৰয়োজনীয়তাৰ সম্পৰ্কে বক্তব্য ৰাখিছিল তেওঁ এই উদ্দেশ্যৰ বাবে প্ৰযুক্তিৰ ব্যৱহাৰৰ পৰামৰ্শ দিছিল এই চিন্তাটো প্ৰশংসনীয় ইয়াৰ ফলত বহু লোক বিশেষকৈ যুৱ প্ৰজন্ম উপকৃত হ'ব উল্লেখ্য যে যোৱা বছৰ অক্টোবৰত এক অনুষ্ঠানত প্ৰধানমন্ত্ৰীয়ে আঞ্চলিক ভাষাত আইন লিখাৰ কথা কৈছিল সেই সময়ত মোদীয়ে কৈছিল যে আইনৰ অস্পষ্টতাই জটিলতাৰ সৃষ্টি কৰে নতুন আইন স্পষ্টভাৱে লিখা উচিত যদি ইয়াক আঞ্চলিক ভাষাত লিখা হয় দৰিদ্ৰ লোকসকলেও ইয়াক সহজে বুজিব পাৰিব প্ৰধানমন্ত্ৰীয়ে দেশৰ নাগৰিকসকলৰ বাবে আইনী ভাষা কেতিয়াও বাধা হৈ পৰিব নালাগে বুলি মন্তব্য কৰিছিল ভিডিঅ' এডিটৰ প্ৰসিদ্ধ দাসৰ সহযোগত নিউজ ডেস্ক ৰিপৰ্ট নৰ্থ ইষ্ট নাও